Hello guys, welcome back to my YouTube channel. মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিও এটা লৈ আহিছো। আজি ভিডিওতে বিষয়ে আপোনালোকক কম যে মই ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিছিলো। মোৰ ড্ৰাইভিং লাইসেন্সটো আহি গল স্মাৰ্ট কাৰ্ডটো 2023 চনৰ নতুন ড্ৰাইভিং লাইসেন্স কিউআৰ কোড থকা ড্ৰাইভিং লাইসেন্সটো মই এতিয়া আপোনালোকৰ ওচৰত আনবক্সিং কৰি দেখাম। তাৰপিছত আৰু আনবক্সিং কৰাৰ আগত মানে মোৰ লাইসেন্সটো কেতিয়া এপ্লাই কৰিছিলো, কিমান দিনৰ পিছত লাইসেন্সটো এপ্লাই কৰাৰ পিছত এপ্ৰুভ হোৱাৰ কিমান দিনৰ পিছত লাইসেন্সটো প্ৰিন্ট হল মানে স্মাৰ্ট কাৰ্ডটো প্ৰিন্ট হোৱাৰ পিছত কিমান দিনৰ পিছত পোষ্ট অফিচৰ যোগেদি মোৰ ওচৰলৈ আহিলে মানে মোৰ ঘৰত আহিলে মই আজি ভিডিওতে সকলো আলোচনা কৰিম। ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আহিবলগীয়া ভিডিওৰ নটিফিকেশন সকলোতকৈ আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে ব্লগ ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আপোনাৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব আৰু ইয়াতে আপুনি টাইপ কৰিব পৰিবহন, তাৰপৰত আপুনি সাৰ্চ কৰি দিব। সাৰ্চ কৰা হোৱাৰ পিছত ইয়াত আপোনাৰ মোবাইলত চাবলৈ পাইছে পৰিবহন.gov.in আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ মোবাইলত তেনেকুৱা পেজ ওপেন হ'ব। লেফট সাইডত চাবলৈ পাইছে তিনটা সাইন আপুনি হোৱাইট সাইন আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপুনি সেকেন্ডত ড্ৰাইভিং লাইসেন্স ৰিলেটেড সাৰ্ভিসত আপুনি ক্লিক কৰিব। তাৰপিছত আপোনাৰ মোবাইলত তেনেকুৱা আহিব। ইয়াত আপুনি তলফালে আহিব। তলফালে অহাৰ পিছত আপোনাৰ ইয়াত ষ্টেটটো সিলেক্ট কৰি ল'ব। আপুনি ষ্টেটটো সিলেক্ট কৰা হোৱাৰ পিছত আপোনাৰ ইয়াত ষ্টেটটো সিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি অলপ তলফালে আহিব। তাৰপৰত চাবলৈ পাইছে লাইসেন্স মেনু আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপুনি একেবাৰে তলত আহি পেলাই চাবলৈ পাইছে এপ্লিকেশন ষ্টেটাস আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত চাবলৈ পাইছে এপ্লিকেশন নাম্বাৰ দি আছে, আপোনাৰ এপ্লিকেশন নাম্বাৰটো আপুনি বহাব। মোৰ ইয়াত বহাই ল'ম। মই কিটা বহোৱা হোৱাৰ পিছত গোটেই ডিটেইলছ কিটা বহোৱা হোৱাৰ পিছত মই সাবমিটত ক্লিক কৰি দিম। সাবমিটত ক্লিক কৰা হোৱাৰ পিছত তেনেকুৱা মোৰ মোবাইলত মোৰ ড্ৰাইভিং লাইসেন্সৰ গোটেই ডিটেইলছ কিটা আহি যাব, মানে এপ্লিকেশনৰ গোটেই ডিটেইলছ কিটা আহি যাব তলত। তাৰপিছত তলত অহাৰ পিছত ইয়াত চাবলৈ পাইছে এইটো ডিটেইলছ অফ দা ফ্ল'জ কমপ্লিটেড বাই দা এপ্লিকেণ্ট ইয়াত দিয়া আছে। প্ৰথমত চাবলৈ পাইছে ট্ৰানজেকশ্যন নেম ড্ৰাইভিং লাইসেন্সটো প্ৰথমত এপ্লাই কৰা হৈছিলে এইটো মাৰ্চৰ 9 তাৰিখত কমপ্লিট ষ্টেটাছ দেখুৱাইছে। তাৰপিছত সেকেন্ডত আপলোড ডকুমেণ্ট সেইদিনাখনে এপ্লাই কৰা হৈছে মানে আপলোড কৰা হৈছে 9 মাৰ্চ। তাৰপিছত আপুনি এইটো তলত চাবলৈ পাইছে ইয়াত 10 মাৰ্চত পেমেণ্টটো দিয়া হৈছে, ফিজ পেমেণ্টটো। তাৰপিছত ডিটেইলছ অফ ফলোজ এট আৰটিঅ। তাৰপিছত প্ৰথমৰ কামটো আৰম্ভ হৈছে একশ্যন নেম ইয়াত কমপ্লিট হৈছে। ইয়াত চাবলৈ পাইছে 16 মাৰ্চত। তাৰপিছত সেকেন্ডত এইটো চাবলৈ পাইছে সেকেন্ডৰ কামটো কমপ্লিট হৈছে ৰেকৰ্ড টেষ্ট ৰিজাল্টছ অফ ড্ৰাইভিং টেষ্ট এইটো কমপ্লিট হৈছে 18 মাৰ্চত। তাৰপিছত এইটো 3 নম্বৰত এপ্ৰুভেল মানে ড্ৰাইভিং লাইসেন্সটো এপ্ৰুভ হ'ল মানে এইটো কমপ্লিট হৈছে 22 মাৰ্চত। মানে এপ্ৰুভ হোৱাৰ পিছত আপুনি ড্ৰাইভিং লাইসেন্সটো অনলাইন ডাউনলোড কৰিব পাৰিব। এইটো ভিডিওৰ ডিসক্ৰিপশ্যনত দিয়া থাকিব কেনেকৈ ডাউনলোড কৰিব পাৰি অনলাইনত। তাৰপিছত একেবাৰে লাষ্টত দিয়া আছে চাবলৈ পাইছে প্ৰিন্টিং অফ ডিএল ইন ফৰ্ম 7 দিয়া আছে। এইটো কমপ্লিট হৈছে 15 এপ্ৰিলত এইটো কমপ্লিট হৈছে। 15 এপ্ৰিলত এইটো কমপ্লিট হোৱাৰ পিছত কিছুমান জেগাত এইটো আহি যায় তলত প্ৰিন্ট অফ ডিএল ফৰ্ম 7 দিয়া আছে, তাৰ তলত আহি যায় ডিসপাচ হয় মানে পোষ্ট অফিচৰ যোগেদি আহে যে এইটো ডিসপাচ হয় স্পীড পোষ্ট লিখা আহি যাব। তাত ডিসপাচ নাম্বাৰ কিটা আহি যাব। মোৰ ইয়াতে কিটা নাম্বাৰ অহা নাই। মোৰ এইটো এমাহৰ পিছত পোষ্ট অফিচত এইটো আহি গৈছে মোৰ ড্ৰাইভিং লাইসেন্সটো। মই এতিয়া আপোনালোকক ড্ৰাইভিং লাইসেন্সটো আনবক্সিং কৰি পেলাই এতিয়া দেখুৱাই আছোঁ। এইটো ড্ৰাইভিং লাইসেন্সটো চাবলৈ পাইছে ড্ৰাইভিং লাইসেন্সৰ স্মাৰ্ট কাৰ্ডটো এনেকুৱা পোষ্ট অফিচৰ যোগেদি মোৰ ওচৰলৈ আহিছে এইটো। তাৰপিছত ইয়াত চাবলৈ পাইছে ইয়াতে আছে গভৰ্ণমেণ্ট অফ আছাম ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট, তাৰ তলত স্পীড পোষ্ট দিয়া আছে, স্পীড পোষ্টৰ নাম্বাৰকেইটা দিয়া আছে। তাৰ তলত পথ ৰক্ষা জীৱন ৰক্ষা দিয়া আছে। তাৰপিছত আপোনাৰ ড্ৰাইভিং লাইসেন্সৰ স্মাৰ্ট কাৰ্ডটোৰ প্ৰথমটো চাবলৈ পাই যাব এনেকুৱা। এইটো ভিতৰৰ পৰা মই এতিয়া উলিয়াম। তাৰপিছত পিছফালে এইটো দিয়া আছে চাবলৈ পাইছে ইয়াত এনেকুৱা দিয়া থাকিব গাড়ী চলাওঁতে সদায় ছিট বেল্ট ব্যৱহাৰ কৰক আৰু সুৰক্ষিত থাকক এনেকুৱা এইকেইটা লিখা থাকিব এইকেইটাত পিছফালে। তাৰপিছত এতিয়া মই ড্ৰাইভিং লাইসেন্সটো এতিয়া ওলাই লওঁ। ড্ৰাইভিং লাইসেন্সটো চাবলৈ পাইছে ইয়াত এনেকুৱা দিয়া আছে ইণ্ডিয়ান ইউনিয়ন ড্ৰাইভিং লাইসেন্স, তাৰপিছত গভৰ্ণমেণ্ট অফ আছাম, তাৰপিছত লাইসেন্স নাম্বাৰ দিয়া আছে, তাৰপিছত ভেলিডিটি কেইটা দিয়া আছে 22 মাৰ্চ, তাৰপিছত 22 মাৰ্চ 2023, তাৰপিছত 2039 লৈকে ভেলিডিটি আছে, ইছ্যু ডেটটো আছে 22 মাৰ্চ। তাৰপিছত ফটোৰ তলত এনেকুৱা আগত আছিলে সোণালী কালাৰৰ চিপ আছিলে, সেই চিপটো এতিয়া নাই। তাৰপিছত এতিয়া বেক ফালে আহি গ'ল। আগত কিউআৰ কোড এইটো নাছিলে, এতিয়া চাবলৈ পাইছে এইটো লেফট সাইডৰ ওপৰত এইটো কিউআৰ কোড আছে। তাৰপিছত কিউআৰ কোড আছে, তাৰ তলত এইকেইটা ক্লাছ অফ ভেহিকেলছ এইকেইটা দিয়া আছে MCWG, তাৰপিছত LMB এইকেইটা দিয়া আছে। তো ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। থেংকছ ফৰ ৱাচিং।